যদি শিশু সকলক গৰ্ভৰ পৰাই যদি আমি সংস্কাৰ কৰি নানো তেন্তে আজি তাৰিখত ভাল হক বুলি কলে কেতিয়াও ভাল হ'ব নোৱাৰে যিটো মূৰ ক্ষেত্ৰত প্ৰযোজ্য হৈছে বাপ সমস্ত আমি অধম বৰ্বৰ আমি জীৱনৰ কৰি অহা দুখৰ পৰিত্ৰাণ পাবৰ কাৰণে ভাগৱত শ্ৰৱণ কৰিবলৈ আগবাঢ়ি আহিলোঁ কিন্তু আপোনালোকে ক'ব নেকি যে তুমি ভাগৱত শ্ৰৱণ কৰি তোমাৰ কৰি অহা কৰ্মৰ পৰিত্ৰাণ পাবা নহয় আজি আপুনি যি কৰ্ম কৰিছে সেই কৰ্মৰ ফল আপোনাৰ কাৰণে নিবন্ধ হৈ আছে আপুনি হয়তো কৰ্মটো কৰাৰ পাছত পাহৰি গ'ল কিন্তু আজি আমাৰ যিখন খাতা আমি মুকলি কৰিলোঁ জন্ম হওঁতেই তাত কিন্তু সেই অপৰাধ লিখি গ'ল আৰু সেই অপৰাধৰ সমষ্টি এদিন আমাৰ জীৱনলৈ দুখ নমাই আনে আৰু সেই দুখৰ ফলতে আমি চকু পানী টুকি টুকি ভাত খাব লগা হয় আৰু অন্তিম সময়ত আমি কৃষ্ণ নাম বিমুখ হৈ জীৱৰ গতি কৰি আমি আকৌ সেই বিষ্টাপোকৰ পৰা আৰম্ভ কৰি আকৌ মনুষ্যতনু পাবলৈ 84 লক্ষ জন্ম অতিক্ৰম কৰিবলৈ এটা ডাঙৰ প্ৰক্ৰিয়া আৰু সেই অহা যোৱা প্ৰক্ৰিয়াটোকে ভাগৱত শাস্ত্ৰই আগম শাস্ত্ৰ বুলি কৈছে যে পুনৰ আগমন হৈ হৈ জীৱবিলাক এই চক্ৰৱৰ্তত ঘূৰি ঘূৰি যন্ত্ৰণা ভুগি থকাটোৱে হ'ল জীৱৰ পৰম দুৰ্ভাগ্য আৰু সেই পৰম দুৰ্ভাগ্যৰ পৰা মুক্তি পাবৰ কাৰণে এই ভাগৱত শাস্ত্ৰ আমাৰ মাজত পৰিহিত কোৱাৰ চৰলেৰে নিগুণবাদী শুকদেৱৰ শ্ৰীমুখৰ দ্বাৰা এই ভাগৱত আহিলে মৰ্ত্যলৈ আৰু এই ভাগৱতৰ মাধ্যমেদি আমি যাতে পবিত্ৰ নিৰ্মল হৃদয়লৈ এখন বৈষ্ণৱ পৰিয়াললৈ ৰূপান্তৰিত কৰিব পাৰিম তাৰ লক্ষ্য আৰু উদ্দেশ্য যদি আমি পাহৰি যাওঁ তেতিয়াহ'লে আমাৰ ভাগৱত অনুষ্ঠানে কেতিয়াও আমাক মংগল সাধন কৰিব নোৱাৰিব আমি ভাগৱত একান্তভাৱে শ্ৰৱণ কৰিব লাগিব 100টা কথাৰ ভিতৰত এটা কথাও যদি আমি জীৱনলৈ বা পৰিয়াললৈ লৈ যাব পাৰোঁ তেন্তে নিশ্চয় উপকৃত হ'ম আৰু সেই কথাবিলাকে কৃষ্ণ উদ্ধৱৰ সংবাদত উদ্ধৱে ভগৱন্ত পুৰুষৰ শ্ৰীমুখৰ পৰা জানিব বিচাৰিছে সেই কথা ইতিমধ্যে পাঠ হৈ গ'ল আৰু ঋষিৰ অভিশপত অভিশপ্ত কৰোৱাই সমস্ত যদুকুল নিপাত ঘটোৱালে আৰু বলুভদ্ৰয়ো সেই মৃত সন্তানবিলাকৰ চিন্তা কৰি তেওঁ যোগ বলেৰে প্ৰভাৱ চিত্ৰত তেওঁ ধ্যান কৰি নিজৰ দেহ ত্যাগ কৰিলে সেইখিনিলৈকে পাঠ আপোনাৰভাৱে পঢ়িলে গতিকে আজি আমি এই মহাভাগৱতৰ সন্মুখত উপস্থিত থাকি আমি প্ৰত্যেকে এটা এটা টোপোলা নিবৰ কাৰণে চিন্তা কৰিব লাগিব বাপসকল মাৰশালৰ টোপোলাটো নহয় ভাগৱতৰ অমৃতময় উপদেশ কাৰণ ভাগৱত শাস্ত্ৰ মানে উপদেশ আজি আমি এই ভাগৱতৰ আসনত বহি আমাৰ জীৱনত যন্ত্ৰণা পোৱা কথাখিনিহে যাতে আপোনাৰভাৱে পাব নালাগে এই কথাটো কৈছোঁ আৰু আমাৰ বিষয় সংখ্যাখনত প্ৰতি মুহূৰ্ততে যন্ত্ৰণা পোৱাৰ মূল কাৰণটো হ'ল আমি বিষয়খন থাকিবই জীৱ মানে আমি বিষয়ত আকৃষ্ট আমাক ভাগৱতে কোৱা নাই তুমি বিষয়খন এৰি পেলাই কৃষ্ণ নাম শ্ৰৱণ কৰা বিষয় মানে ছাবজেক্ট যদি ইংৰাজীত ভাবিব বিচাৰোঁ তেতিয়াহ'লে বিষয় মানে ছাবজেক্ট 4টা ছাবজেক্টক লৈ বিষয় হয় কি কৈছে নিদ্ৰা ভয় মৈথুন আৰু আহাৰ এই 4টা বিষয় যদি আমি ঈশ্বৰত সমৰ্পিত কৰি দিব পাৰোঁ তেতিয়াহ'লে এই বিষয়খনে হৈ পৰে আমাৰ কাৰণে অমৃতময় আমি বিষয়খন আচলতে ভোগ কৰিব নাজানিহে আমি বিষয়খনক বিষয় বিষয় বুলি কৈ যন্ত্ৰণা সন্মুখীন হৈছোঁ খাব নজনাৰ দুখ 100টা মাখি আহিলে এচপৰা গুড় 100টা মাখি আহি গুড় চপৰাত পৰিলে গুড় খালে আৰু এটা সময়ত উৰি গ'ল কিন্তু 100টা মাখি উৰি যাব নোৱাৰিলে তাৰে 50টা মাখি গুড় ৰসত লাগি ধৰিলে পাখিকেইখন লাগি ধৰিলে 50টা উৰি গুচি গ'ল 50টা পুনৰ আহিলে আহি পেলাই আকৌ গুড় খালে 25টা লাগি ধৰিলে আৰু 25টা গুচি গ'ল এনেধৰণে 5ৰ 25টা মাখিয়ে আহে আৰু খায় আকৌ উৰি যায় আহে আৰু খায় আকৌ উৰি যায় গোটেই গুড়ৰ টোপোলাটো শেষ কৰি দিলে কিন্তু তেওঁলোকে সেই গুড়ৰ দমটোত লাগি নধৰিলে কিয় তেওঁলোকৰ যি দুখন পাখি সেই পাখি দুখন ওপৰলৈ কৰি বচাই পেলাই গুড় খালে গতিকে পাখিকেইখন গুড়ত লাগি নধৰাৰ কাৰণে তাহাঁতি মৃত্যু নহ'ল অৰ্থাৎ যদি আমি ভাবোঁ সেই গুড় চপৰাটো বিষয়খন আমি যদি খাব জানো তেন্তে আমি গুড়ৰ দমটো খাই শেষ কৰি দিম কিন্তু সেই বিষয়ে আপোনাক লাগি ৰখাই থ'ব নোৱাৰে অৰ্থাৎ আজি যে সেই
পখত্ৰতা মাখি যে লাগি ধৰিলে সেই পখত্ৰতা জীৱই হল আমিভুৰ আজি বিষয় সংখ্যাখনত খাব না জানি আমি পাখি পেলাই পেলাই খাওঁতে লাগি পেলাই বিষয়খনতে লুটুৰ পুটুৰ হৈ আমাৰ জীৱন শেষ হৈ গুচি গল আৰু সেই পঁচিশটা আমাৰ মাজতে আছে বিষয় সংখ্যাখনতে থাকি ঈশ্বৰৰ সন্মুখীন হৈ ভাগৱত ধৰ্ম পালন কৰি বিষয়ৰ সমস্ত গুৰদহ খাই শেষ কৰি দিছে কিন্তু সেই গুৰত তেওঁ কিন্তু আবদ্ধ কৰি ৰাখিব পৰা নাই এই কথাখিনিকে আমাক ভাগৱতে কৈ আছে বাপসকল বুজি পোৱাৰ অসুবিধা হৈছে নি বাৰু আইসকল যদি অসুবিধা হৈছে ক'ব দেই গতিকে সেইটোকে ভাগৱত ক'বলৈ যাওঁতে নিগুণবাদী শুকদেৱকো পৰীক্ষিতে প্ৰশ্ন কৰিছে বহুত ধৰণৰ আমি প্ৰশ্ন উত্তৰ শিতানলৈ যাম এতিয়া মাজতে যদি প্ৰশ্ন কৰে আমাৰ ধাৰাবাহিকটো খেলিমেলি হ'ব আমি ভাগৱতৰ সমাপ্তিৰ পাছত আপোনাসবৰ মাজত থকা কিছুমান যদি প্ৰশ্ন আছে তেন্তে লিখিত আকাৰে আমাৰ স্থানলৈ পঠাব মুখে মুখে ক'লে পৰিৱেশটো বেয়া হ'ব আমি তাৰ ওপৰত যিমানখিনি পাৰোঁ দিবলৈ যত্ন কৰিম আৰু নোৱাৰাখিনি আমি লৈ যাম আমাতকৈ শ্ৰেষ্ঠৰ শ্ৰেষ্ঠ লোক আছে তেখেতলোকৰ পৰা আমি জানিবলৈ যত্ন কৰিম নহয়নে বাপ যিমানখিনি আমাৰ সামৰ্থ্য অনুসাৰে ক'ব পৰাখিনি ক'ম আৰু নোৱাৰাখিনি আপোনাসবৰ মাজতো যদি কোনো লোক আছে আপোনাসবে ক'ব আমাৰ ভাৱ আদান প্ৰদানৰ জৰিয়তেহে কৃষ্ণ নাম মৈথুন কৰিলেহে কৃষ্ণ নাম মৈথুন কৰিলেহে আমি ঈশ্বৰৰ সন্মুখীন হ'ব পাৰিম গতিকে আমি কথাবিলাক যদি এনেধৰণে চিন্তা চৰ্চা কৰি গৈ থাকোঁ তেন্তে নিশ্চয় আমি উপকৃত হ'ম কৃষ্ণ আমি পাঠলৈ অকণমান যাব বিচাৰিছোঁ এ ৰাম ভৈলা মৌন মহাজখী ঘোৰ অৰণ্যত পক্ষী প্ৰকাশন্ত যেন কোটি সূৰ্য শিশু অস্থৰ তলে বহি পাছে যুগ বলে ভৈলা দিব ৰূপ চতুভুজ নিজৰ বংশ অভিশপ্ত হৈ শেষ হ'ল নিজৰ জ্যেষ্ঠ ভাতৃ যুগৰ বলেৰে এই ধৰাধাম এৰি গুচি গ'ল ভগৱন্ত পুৰুষে আজি চিন্তিত হৈ এজুপি শিশু অস্থৰৰ তলত বহি তেওঁ ধ্যান কৰি আছে তেওঁক দেখিবলৈ এনে যেন লাগিছে যে কোটি সূৰ্যৰ পোহৰ যেন তেওঁৰ গাত প্ৰকাশ হৈ আছে শংখ চক্ৰ গদা পদ্মৰ জৰিয়তে শিশু অস্থৰ তলত তেওঁ বহি বহি তেওঁ চিন্তিত হৈ গৈছে 125 বছৰ দিনৰ পঞ্জী তেওঁ আওৰাইছে আজি তেওঁ এই ধৰাধাম এৰি যাবগৈ তেওঁ বংশৰ কথা চিন্তা কৰিছে পৰিয়ালৰ কথা চিন্তা কৰিছে জগতৰ কথা চিন্তা কৰিছে ভাগৱতত অস্থ গছজোপা আনিছে অস্থ মানে আহত গছ ইয়াত কৈছে শিশু অস্থ আমি আহত গছজোপা কিয় ভক্তি ৰাজ্যখনলৈ আনিলে এই কথাটো আমি জনা দৰকাৰ আছে অস্থ মানে অস্থ একেথিৰে থাকিব নোৱাৰা আপোনালোকে চাব আহত গছৰ পাত কেতিয়াও ৰৈ নাথাকে খিলখিল খিলখিল খিলখিলকে লৰি থাকে অৰ্থাৎ এই জগতখনেই অস্থ এই জগতখন ক'তো স্থিৰে ৰৈ থকা নাই ছেকেণ্ড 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 ছেকেণ্ডকে লৰি আছে অৰ্থাৎ আমাৰ জীৱন চৰ্চা বা জীৱন ব্যৱস্থাটোৱে হ'ল অস্থৰ লগত মিল আছে অৰ্থাৎ আমি স্থিৰে থাকিব নোৱাৰোঁ আমাৰ মন 12,000 পৰা 60,000 পৰ্যন্ত আমি চিন্তা কৰি থাকোঁ 1200ৰ পৰা আপোনাভাৱে ইয়াত বহি আছে যদিও ভাগৱতৰ সন্মুখত বহি আছে বহু চিন্তাই আমাৰ মনত বা মনত ক্ৰিয়া কৰি থাকে এই যে মনত ক্ৰিয়া কৰি থকা ব্যৱস্থাটোৱে হ'ল অস্থ বৃক্ষজোপাৰ কথা আমাক উপলব্ধি কৰোৱাইছে যে আমি আমাৰ মনবিলাক স্থিৰে ৰাখিব নোৱাৰোঁ আৰু সেই অস্থ বৃক্ষজোপাৰ তলতে আজি ভগৱন্ত পুৰুষে ধ্যান কৰি বহি আছে যে সমস্তখিনি শেষ হোৱাৰ পাছত তেওঁ মাত্ৰ বৈকুণ্ঠগামী হ'বলৈ সেই সুন্দৰ ক্ষণটোৰ কাৰণে অপেক্ষা আছে ৰাম সাৰু শ্যাম কলে বৰ পিত বস্তে মনোহৰ মেঘত বিজুলি যেন জলে নীল কুণ্ঠিত কেশ
hingkho bondho moddho dekho dila dekha lakmi boikhosthole eram ke urang kankono hate maniko mukuto mathe lola toto ratna rati loka mukha patme koroi kanti jena bhomorara panti kapalata kuti la alaka heram nayana pankaja pakhi mukhe manohara hahi bimba phala adhika adhara dakhana mukuta khari hubalita bhuja sari nakhatila kukhuma hundara heram kanthata kustha bhajale rusikara karna tale manimaya makara kundala jalamala koroi kanti lagiyata hara juti prakakhe pandura ganda sala eram bhruva juga manuhara aro koto koro tolo dekhantu manata mahatusti ratna rahala kanaya prakakhe anguli soya jale tate ratna ra angusti gale gaja mukutara ratne birasita hara apada lambita bana mala lute pata bhuni pita dibbaratne birasita kankalata ratna ra mekhala eram hari hari taro maje ratna ra kinkini baje hodaye huniyar anujuna manuhara urasthale sivatsa pankati jale kandhata utori navaguna eram saru ulkori kara janu janga manuhara ratna rahurare koroi kanti sarana pankaja kukha huninu purara ghukha nakha saya sanda mara panti dhoribo parisene bhagavatar sobi buli koise sobi mane chitra picture ki sobi amak prakash korile bhagavantar rup kipalu shankar guru janai e bhagavat bhag amar madole prantiya bhakhat anubad kori diute samaskrit bhagavatar jene koi ase tar pora kichu eri lagotial kheli amar samajot prosolito hobo pora koi dile aru e bhagavatar bishesh eta lakkhya koribolegiya kotha bhagavatar parambhornite kuntir jitu stuti ei stuti ei prothom bhagavatar chobi darshan korwaise ভগবন্তৰ ৰূপ বৰ্ণন কৰোৱাইছে আৰু সেই ৰূপ বৰ্ণনটোকে কৃপালু শংকৰ গুৰুজনাই কীৰ্তনত আনিলে শ্ৰী কৃষ্ণায় বাসুদেৱায় দৈৱকী নন্দনায়স নন্দ গোপ কুমাৰায় গোবিন্দায় নমো নমঃ নমঃ পংকজনাভায় নমঃ পংকজ মালিনে
Namo pankaja netraya namaste pankajanghaye Vasudeva sutram krishnam bande jagat gurum hari ram murkam karoti basalam pangum langhayate girim jat kripa tamaham bande paramananda madhavam noyna baru orthat ei sobikhone prathom bhagavator stuti ki kunti stuti korise aru aji amak ako yat sobi dile কিপালো শঙ্কর গুরুজনায় ভাগবতর মাঝে মাঝে ভগবন্তর যতে সুবিধা পাইছে তাতে রূপটো দর্শন করাইছে রূপটো দর্শন করাইছে এতিয়া আমি কিছু কথা পাতিব লাগিব এখিনিতে একহরণ হরি নাম ধর্ম বা কিপালো শঙ্কর গুরুজনার ধর্ম ব্যবস্থা প্রকৃততে মূর্তি পূজা নাই নেকি প্রকৃততে মূর্তি পূজা নাই নেকি আসলতে আজি আমি মূর্তি পূজাক লৈ জি তথি বা জি কথা বতৰা পাতি আছো প্ৰকৃততে কিপালো শঙ্কর গুৰুজনায়ো মূর্তি পূজা দেখুৱাইছে যদি মূর্তি পূজা না থাকিলে হেতেন ভাগৱতৰ প্ৰাৰম্ভণিতে মূর্তি বৰ্ণন আছে নাইনে বাৰু প্ৰথম দ্বিতীয় স্কন্ধে শরণ দূতয় তৃতীয় চতুর্থে যার হুয়ে উদয় নাভি দেখে পঞ্চমে ষষ্ঠয়ে বৈখস্থল সপ্তমে অষ্টমে করে কমল যুগল যদি মূর্তি নাই তেতিয়ালে এই মূর্তি কোপা আহিলে মূর্তি নহলে ভরি কোপা থাকিলে হাত কোপা থাকিলে নাভি কোপা থাকিলে নয়নে বারো আমি মূর্তি পূজা নকরো আমি মূর্তি পূজা নকরো আমার মূর্তি আগত দিয়া প্রসাদ আমি নাখাও আসলতে কিপালো শঙ্কর গুরুজনায়ও মূর্তি পূজা আমাক ভাগবত দেখুয়াইছে মূর্তি বাপ সকল চাই প্রকার পাখানোর মূর্তি মৃন্ময় মূর্তি চিন্ময় মূর্তি আর বাংময় মূর্তি গুরুজনায় তিনটা মূর্তি আমার আধ্যাত্মিক জগৎখনের পর আঁতরাই দিলে কিয় দিলে যদি মূর্তি পূজা করা হয় তেতিয়ালে কিপালো শঙ্কর গুরুজনার একহরণ ধর্মটো বটি না থাকে মূর্তি হল বাহ্যিক দৃষ্টি আর আমার গুরুজনায় বাগময় অর্থাৎ ভগবন্তর গুণ নামৰ দ্বারা কথার জড়িয়ে যেটো বাগময় মূর্তি আমার আগত দাঙি ধরলে এই মূর্তিটুক আমি দর্শন করবলে হলে চকু মুদি মূর্তিটো চাব লাগিব বাহ্যিক মূর্তিটো আমি চকু মিলি চাব লাগিব আর যেটো গুরুজনায় মূর্তি দিলে সেটো চকু মুদি চাব লাগিব অর্থাৎ অন্তর্মুখী বহিমুখীর পৰা মানুহসকলক জীববিলাকক অতরাই আনি অন্তর্মুখী করবাই দিলে বহিমুখীত আমি বহু বস্তু দেখো যিবিলাক বস্তু অস্থায়ী যিবিলাকে আমাক গতি দিব নোৱাৰে বহুমুখী ব্যবস্থাবিলাকে আপোনা হবেও একোজন একোজন মূর্তি নয়নে বাৰু কোনোবা রাম কোনোবা রহিন কোনোবা গোপাল কোনোবা করিম কোনোবা নদায় ভদায় প্রত্যেকরে একোটা একোটা নামৰ দ্বারা একোটা একোটা মূর্তি ইয়াত প্রভাব হয়ে আছে বা বিস্তার হয়ে আছে কৃপালু মাধব মহাপুরুষে নামঘোষা ধুনিয়াকে লিখিছে অন্তরত ঈশ্বরক ও দেখায়ু ক বাহিরত অন্তরত বুধ বাহিরত জর পায় অন্তরত এক ঈশ্বরক দেখায়ুক নানা বাহিরত বুধিতে সমস্ত তেজিও এইভাবে রাম ফুরিও বেকত অর্থাৎ আমার প্রত্যেকরে একোটা একোটা বাহ্যিক রূপ আছে আর সেই বাহ্যিক রূপটহে নাম আমার নাম বিমান বরা এখতর নাম জয়রাম বাপ বা আপনার হবর নাম কিবা কিবা নাম দিলে এই নামটোই আমার দেহর পরিচয় প্রকৃততে ভিতরের পরিচয়টো হল কি আত্মা রাম আপনা হব ইয়াত যিমান সকল বহি আছে আমার এটাই নাম হেয়া হল আত্মা রাম এই আত্মা রামক দর্শন করাবর বাবে ভগন্ত পুরুষর রূপটো কিপালো শঙ্কর গুরুজনায় ভাগবত আনিলে যে বাহ্যিক রূপটো যদি তোমালকে দেখি থাকা তেতিয়াহলে তোমালকে ঈশ্বর সাধনা নহব সর্বপ্রথমে যেতিয়া কিপালো শঙ্কর গুরুজনায় নামঘর সৃষ্টি করেছিল
দেউৰীৰ পৰা আনিছে, কছাৰীৰ পৰা আনিছে, নগাৰ পৰা আনিছে, আহোমৰ পৰা আনিছে, কুছৰ পৰা আনিছে, মুছলিমৰ পৰা আনিছে, সকলো ঠাইৰ পৰা তেওঁ ভকত আনি পেলাই তেওঁ নামঘৰ মজিয়াত বহুৱাই নামৰ সাধন ব্যৱস্থা কৰিছিল। যেতিয়া তেওঁলোকে বিভিন্ন জাতিৰ পৰা ভকত আনিছিল, প্ৰত্যেকে তেওঁলোকৰ নিজৰ নিজৰ সাজ-পোছাক পৰিধান কৰি আহি এই নামঘৰত উপবিষ্ট কৰিছিল। যদি নগাই যিটো সূতাত গইনা লৈ বহিছিল বা কছাৰীয়ে যিটো সূতাত গইনা লৈ বহিছিল আৰু ভৱিষ্যতে আহিলেও তেওঁলোকৰ নিজৰ নিজৰ সেই সূতাটো হততে নিজৰ নিজৰ স্থান আৰু নিজৰ নিজৰ পৰিচয় দাঙি দি বহিছিল। আৰু তেওঁলোকৰ মাজত বিভেদ আছিল যে মই নগা, মই কোচ, মই আহোম, মই কৈবত্ৰ, মই ব্ৰাহ্মণ, এনেধৰণৰ কিছুমান পদবী আছিল। কৃপালু শংকৰ গুৰুজনাই ভাবিলে যে মোৰ ভক্তি ধৰ্মত যদি এনেকৈ জাতিৰ বা মানৰ যদি সৃষ্টি থাকে তেতিয়াহ'লে আমি সকলো একত্ৰ হৈ ঈশ্বৰ উপাসনা কৰিব নোৱাৰিম। তেতিয়া লগে লগে তেওঁ সিদ্ধান্ত ল'লে, তোমালোকে জাতিগত যি জাতীয় সাজ পিন্ধি আহিছা সকলোবিলাক খুলি পেলোৱা, মই তোমালোকক এটা সাজ দিছোঁ, ধুতি, চেলেং আৰু গামোচা। ব্ৰাহ্মণজনেও ধুতি পিন্ধিব লাগিব, কৈবত্ৰজনেও ধুতি পিন্ধিব লাগিব, কোচৰজনেও ধুতি পিন্ধিব লাগিব, আহোমৰজনেও ধুতি পিন্ধিব লাগিব। যেতিয়া আমি নামঘৰত বহি কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন কৰিম, আমাৰ মাজত সেই জাতিগত যিটো বৈষম্য, সেই বৈষম্যটো নাথাকে। অৰ্থাৎ আমি এক হৈ গ'লোঁ, আৰু এক হ'বৰ কাৰণে আমি বাহ্যিক ৰূপবিলাক যদি চাই থাকোঁ তেতিয়াহ'লে আমি প্ৰত্যেককে ভিন্ন ভিন্ন ৰূপত দৰ্শন হ'ব, নহয়নে বাৰু? গতিকে তেওঁ কি কৰিলে, চিন্তাৰ ধাৰটো অন্তমুখী কৰি দিলে। আপোনালোকে গান এটা গায়, চকু মেলি নাচাবা, ৰলাগি নাচাবা, চকু মুদি চোৱাচোন দেখা পাবা তাতে। অৰ্থাৎ চকু মুদি চোৱা, আৰু এই চকু মুদি চোৱাৰ যিটো অন্তমুখী ব্যৱস্থা, এই ব্যৱস্থাটো কৃপালু শংকৰ গুৰুজনাই আমাক দান দিলে। অৰ্থাৎ আমি মূৰ্তি পূজা কৰোঁ, অন্তমুখী মূৰ্তি পূজা কৰোঁ, আৰু সেই অন্তমুখী মূৰ্তিটো আজি এই ছবিত প্ৰকাশ কৰিছে। ভগৱন্তৰ অস্বস্থ বৃক্ষজোপাৰ তলত বহি থাকোঁতে তেওঁ যিটো ৰূপ প্ৰকাশ হৈ আছে সেই ৰূপটো আমাক বৰ্ণনা কৰি দিছে। গতিকে কীৰ্তনত লিখিছে, আমি যদি ঈশ্বৰ উপাসনা কৰিবলৈ যাওঁ তেন্তেহ'লে আমি দুটা কথা মানিব লাগিব, এক হ'ল মুখে লোৱা ৰাম নাম হৃদয়ে ধোৱাৰ ৰূপ, এতেকে মুকুতি পাইবা কহিলোঁ স্বৰূপ। অৰ্থাৎ ভগৱন্তক ভক্তি কৰিবৰ কাৰণে বেদত যি তিনিটা মাৰ্গ আছে, এই তিনিটা মাৰ্গৰ ভিতৰত কৰ্ম মাৰ্গ আৰু জ্ঞান মাৰ্গ বৰ দুষ্কৰ বুলি ভগৱন্তই উদ্ধৱক জানিবলৈ দিছে। সেই উদ্ধৱ, যদি তুমি ভক্তি কৰিব বিচাৰিছা তেতিয়াহ'লে তুমি ভক্তি মাৰ্গেদি গ'লেহে মোক তুমি সহজতে পাবা, কাৰণ ভক্তি মাৰ্গটো কৰিবলৈ বৰ সহজ। এতিয়া আমি যিটো কৰ্মকাণ্ডি বা জ্ঞানকাণ্ডি বুলি আমি কৈ পেলাই থাকোঁ যে বোলে তেওঁ কৰ্মকাণ্ডী লোক, তেওঁ বোলে জ্ঞানমাৰ্গী লোক, তেওঁ বোলে ভক্তিমাৰ্গী লোক, আচলতে ইয়াৰ প্ৰকৃত অৰ্থবিলাক কি? আমি যাক যাগ যজ্ঞ পূজা পাতল কৰা লোকসকলকে আমি কৰ্মকাণ্ডী বুলি কৈছোঁ। আচলতে শাস্ত্ৰই এই কথাটো কোৱা নাই, আমি অকণমান বহুদিনলৈকে ভুলকেই বুজি আছিলোঁ যে যাগ যজ্ঞ পূজা পাতল কৰাসকল কৰ্মকাণ্ডী, ধ্যান ধাৰণা কৰাসকল জ্ঞানমাৰ্গী, আৰু ঈশ্বৰৰ নাম শ্ৰৱণ কীৰ্তন কৰাটো ভক্তিমাৰ্গী। কিন্তু প্ৰকৃততে কৰ্মকাণ্ডী, জ্ঞানমাৰ্গ, ভক্তিমাৰ্গটো ঈশ্বৰক উপাসনা কৰিবৰ কাৰণে তিনিটা পথেই সুগম, বা তিনিটা পথেদি গ'লেও ঈশ্বৰক পাব। কিন্তু জ্ঞানমাৰ্গ আৰু কৰ্মমাৰ্গ হ'ল দুষ্কৰ। কেলে দুষ্কৰ? সেইজন কৰ্মমাৰ্গী, যাগ যজ্ঞ পূজা পাতল কৰাজন কৰ্মকাণ্ডী বা কৰ্মমাৰ্গী নহয়, কৰ্মমাৰ্গী সেইজন যিজনে জগতত কৰ্ম কৰি কোনো কৰ্মৰ ফল বাঞ্ছা নকৰে, সেইজনেই কৰ্মযোগী। এতিয়া যিসকলে যাগ যজ্ঞ পূজা পাতল কৰে বা আমি বা কোনোবা লোক, আমি কৰ্মমাৰ্গী হয় জানো? আমি কৰ্মযোগী হয় জানো? আমি কৰ্ম এটা কৰাৰ লগে লগে আমাৰ এশ এবুৰি আশা, নহয়নে বাৰু বাপ? আমি নামঘৰত শৰাই এখন দিওঁ বাৰ্ষিক কৰ্ম হিচাপে, তাৰ পাছতো আমাৰ সকলোৱে কোনোবাই নহয় কোনোবা বন্তি এগছ, কোনোবাই নহয় কোনোবা শৰাই এখন, কোনোবাই নহয় কোনোবা এটা আগ কৰি যে থয়, এই সমস্তখিনি লৈ আহে। ইপিনে ৰাজহুৱা অনুষ্ঠানটো তেওঁ দান বৰঙণি দিছেই, কেলে সেই শৰাইখনেই জানো ভগৱন্তৰ চৰণত অৰ্পণ হোৱা নাই, তাৰ বাদেও আপুনি ব্যক্তিগতভাৱে ভগৱন্তক আপুনি ক'বলৈ ইচ্ছা প্ৰকাশ কৰে যে সমাজে কোৱা কথাখিনি নহ'ব, প্ৰভু তুমি মোৰ হৈ অকণমান ব্যক্তিগতভাৱে শুনাচোন কথাটো, মোৰ এইখিনি এইখিনি সমস্যা আছে।
আমি আখাবাদী আৰু এই আখাবাদী ব্যৱস্থাটো থকাৰ কাৰণে আমি একোজন একোজন কৰ্মমাগী বা কৰ্মযোগী নহয় আসলে কৰ্মকাণ্ডি প্ৰকৃত অৰ্থ হেতুহে জ্ঞানমাগী হকল কোন হকল যি হকলে ঈশ্বৰক কৰ্ম নকৰি মনৰ ভিতৰতে ধ্যানস্থ হৈ ঈশ্বৰক উপাসনা কৰি তেওঁলোকে মনটো তেওঁলোকে কোট লগাই থৈ দিয়ে পৰমাত্মাৰ লগত মিলন কৰি থৈ দিয়ে আৰু সেই ব্যৱস্থাটোৱে হল জ্ঞানমাগী তেতিয়াও কৈছে যে এইটো বৰ দুষ্কৰ কেলে জ্ঞানমাগী হকল যেনেকে বিশ্বামিত্র পরাখৰ মুনি নহয়নে বাৰু এখেত লোকেও ধ্যানস্থ হৈ তেওঁলোকে ধ্যান কৰিব পৰা নাই যেতিয়া স্বৰ্গৰ উৰ্বৰখী আহিয়ে নৃত্য কৰিলে নৃত্যৰ তালে তালে নৃত্যৰ ভংগীত বিশ্বামিত্রৰ ধ্যান ভাগি গৈছে নহয়নে বাৰু মহাদেৱ হিবয়ো ধ্যান কৰি তেওঁ তপ সাধন কৰিব পৰা নাই গতিকে এই দুটা মার্গ যদিও মুক পাবৰ কাৰণে আছে কিন্তু এই দুটা মার্গ বৰ দুষ্কৰ গতিকে হে উদ্ধব তুমি জগতত প্রচার করা মোর ভক্তি ধর্মত অর্থাৎ মুখে লওয়া নাম হৃদয়ে ধার রূপ এতেকে মুক্তি পাইবা কহিলু স্বরূপ গতিকে এই মার্গটো আমার করবলে অকান সহজ কিন্তু সহজ হলেও আমি করা ভক্তি মার্গটো আমি আসলতে আচরণ করাত কোনোবা কোনোবা সময়ত আমি পিছলে যাব লগা হয় আমি নাম গাই থাকো নাম গোয়া লোকসকলক মাঝে মাঝে দেখো হাত চাপৰি ঠিকেই বজাই থাকে নামও গাই থাকে কিন্তু সকলো লোকে চাই থাকে আসলে হৃদয়ত রূপটো ধরেছে নাই ধরা জয় হরি গোবিন্দ নারায়ণ হরিরাম বলে গোয়ার লগে লগে ভগন্দ রূপটো আমার মনলে আহে নে নাহে যদি নাই অহা তেন্তে আমি আজির পরাই অভ্যাস করব লাগিব মুখে রাম নাম লব লাগিব আর হৃদয়ত যদি রূপটো ধরো তেন্তে সেই কর্মমাগী আর সেই জ্ঞানমাগীর দরে আমি ভগবন্তর শরণত আমার মন বুদ্ধি অহংকার চিত্ত সমপিত করে দিব লাগিব আর এই সমপিত করে দিব পৰা ব্যবস্থাটোই হল হরণ আর সেই হরণ ব্যবস্থাটোকে আমার কৃপালু শঙ্কর গুরুজনায় অন্তর্মুখী চিন্তাধারায় আমার ভাগবতর মাধ্যমে বাগ্ময় মূর্তি প্রতিষ্ঠা করে দিলে আর সেই বাগ্ময় মূর্তিত ভগবন্তর রূপ বর্ণন করেছে আজি সেই রূপ ইয়াত আমাক আকৌ দেখুৱাইছে কি দেখুৱাইছে।